हेलो गाइस की खबर सबरे आशा करूँ भले आसे बुली अखमर नामबरन प्राइवेट जॉब पोर्टल है सबके स्वागतम करिसो आज मैं केटा माने प्राइवेट जॉब डिस्कस करिम जुन आपन लोगे फीस नि देके बा कंसल्ट सिचुएशन न जाके घर थाकि थाकि आराम से अप्लाई करबो पारिबो सब मने स्थन को भिडियो तो स्टार्ट करिसो आरो हरे निसिन आपन गुगल ते खाली टाइप कर दिल अखम जॉब फ्री एटक आमार चनेलर नाम हेनक आपन वेबसाइट तो आही देबो जब पर मोर साकरिब दिउ आरो एतु वेबसाइट तो आही गल और आज भल भल वेकेंसी आई है कईटाम प्राइवेट जॉब और गवर्नमेंट जॉब वेकेंसी देखा आसो और प्रथम आपनर जुलाई माह कईटाम नतुन वेकेंसी आई है अखमर पर आई से सौ सुरा वेकेंसी तार पास अपर एट एफ एम सी जि कम्पानी पर आई से और कम्पानीटर नाम हल आपर इथी रेनी ग्रुपर पर आई से और तार पास अपर आई से कम्पानी पर वेकेंसी 100 acres गुवाहाटी पर वेकेंसी भल भल वेकेंसी आए और तार पास अपर वेकेंसी आई से নুমলিগল রিফাইনারির পৰা ভেকেন্সি মানে এনআরএল এর পৰা ভেকেন্সি আহিছে আৰু তাৰ পিছত আপোনালোকৰ একেটা ভেকেন্সি আজি ৰৈছে আৰু কালি ভিডিওটো যদি চোৱা নাই চাই ল'ব পাৰে জুলাই মাহৰ ভাল ভাল ভেকেন্সি আপোনাক দেখাই দিছোঁ কেইটামান আৰু আইটি প্ৰফেশ্যনেলৰ চাকৰি কালি আহিছে পোষ্ট অফিচৰ চাকৰি যদি বিচাৰিছে পোষ্ট অফিচৰ চাকৰি এপ্লাই কৰিব পাৰে আৰু কোৱালিফিকেশ্যন খালি ক্লাছ 10 পাছ কৰিলে হ'ল এইবোৰ চাই ল'ব পাৰে আমাৰ ৱেবছাইটত আহি পেলাই আজি চাকৰিবোৰ আপোনালোকৰ ডিছকাছ কৰোঁ প্ৰথমতে আপোনালোকৰ আহিছে 100 acres গুৱাহাটীৰ পৰা ভেকেন্সি আৰু ইণ্টাৰভিউ আছে আপোনালোকৰ 26 জুলাই আৰু 27 জুলাইত আপোনালোকৰ ইণ্টাৰভিউ হ'ব গুৱাহাটীত আৰু প্ৰথমতে আপোনালোকৰ ভেকেন্সিটোৰ নাম হ'ল নেম অফ দ্য পোষ্ট হ'ল মাৰ্কেটিং এক্সিকিউটিভৰ ভেকেন্সি আৰু পোষ্ট আছে আপোনালোকৰ নাম্বাৰ অফ পোষ্ট আছে দুটা আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে এইটো চাকৰিৰ কাৰণে গ্ৰেজুৱেশ্যন আৰু লোকেশ্যন গুৱাহাটী আছাম আৰু এইটোৰ কাৰণে আপোনালোকৰ এখন টু হুইলাৰ মেণ্ডেটৰী মানে কম্পালচৰী টু হুইলাৰ এখন লাগিবই গুড কমিউনিকেশ্যন স্কিল হ'ব লাগিব আৰু এপ্ৰচিবল টু টার্গেট অডিয়েন্স সো টার্গেট অডিয়েন্সখিনি ভালকে বুঝাই দিব লাগিব যেহেতু মার্কেটিংৰ বস্তু বা আপোনালোকৰ চাকৰিটো মার্কেটিংৰে হয় আৰু তাৰ পিছত আপোনালোকৰ ভেকেন্সি আহিছে একাউণ্টেণ্টৰ ভেকেন্সি আছে এটা ভেকেন্সি আছে এইটো কাৰণে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে বিকম গ্ৰেজুৱেশ্যন আৰু লোকেশ্যন গুৱাহাটী আসামৰ কাৰণে আৰু এইটো কাৰণে আপোনালোকৰ এক্সপিৰিয়েন্স হ'ব লাগিব টেলিত এক্সেল আৰু একাউণ্টিং ৱৰ্কবোৰ জানিব লাগিব আৰু প্ৰিপেয়াৰ কৰিব লাগিব ফাইনেন্সিয়েল ৰেকৰ্ডবোৰ আৰু কমপ্লাইন কৰিব লাগিব এপ্লিকেবল ষ্টেণ্ডাৰ্ডবোৰ এইবিলাক চাই ল'ব গোটেই ডিটেইলছ দিয়া আছে আৰু তললৈ আহিলে আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউ ডেটটো গম পাব আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউ হ'ব 26 জুলাই আৰু 27 জুলাই ৰাতিপুৱা 9:30 পৰা গধূলি 3:30 আৰু এড্ৰেছ হ'ল আপোনালোকৰ 5th floor প্ৰটেক্ট চেণ্টাৰ ভিশাল মেগামাৰ্ট গণেশগুৰি গুৱাহাটী আৰু এইটো আপোনালোকৰ কণ্টেক্ট কৰিব লাগিব ক্ৰাস্তুৰী হাজৰিকাৰ সৈতে আৰু ফোন নাম্বাৰ প্ৰভাইড কৰা আছে এইটো ফোন নাম্বাৰ যিমান জলদি পাৰে ফোন কৰি সুধি ল'ব আপোনালোকৰ ডাউট বা সুধিবলগীয়া থাকিলে সেইখিনি ডাউটখিনিও ক্লিয়াৰ কৰা হ'ব আৰু কল কৰিলে এটা কথা মনত ৰাখিব আপোনালোকৰ ৰাতিপুৱা 10টাৰ পৰা গধূলি 5টালৈ ফোন কৰিব পাৰিব যেতিয়া অফিচ খোলা থাকে আৰু যেতিয়া আপোনালোকৰ 5টাৰ পিছত ফোন কৰে আপোনালোকৰ ফোনটো নালাগিব যিহেতু অফিচ বন্ধ কৰি দিয়ে সেইটো কাৰণে যোনটো টাইম দিয়া আছে সেইটো টাইমতে ফোন কৰি এবাৰ সুধি চাব আৰু সেইমতে ইণ্টাৰভিউ কাৰণে গ'লে হ'ল আৰু এখন আপোনালোকৰ 100 acres এখন ৰিয়েল ইষ্টেট ফাৰ্ম হয় আৰু এখন আপোনালোকৰ ডিল কৰে প্ৰপাৰ্টি আৰু মেনেজমেণ্টৰ সৈতে আৰু আমি নেক্সা কৰিলৈ যাম নেক্সা কৰি আপোনালোকৰ আহিছে আৰু আপোনালোকৰ কোনটো নেক্সা কৰি আপোনালোকৰ ইথি ৰাণী গ্ৰুপৰ পৰা যোনটো ভেকেঞ্চি আহিছে সেইটো দেখাই দিওঁ তাৰপিছত বেলেগ ভেকেঞ্চিবোৰ দেখাই দিম আৰু ভেকেঞ্চি প্ৰথম আপোনালোকৰ ভেকেঞ্চি আহিছে ছেলছ এক্সিকিউটিভৰ ভেকেঞ্চি আৰু টোটেল পোষ্ট আছে দুটা আৰু আপোনালোকৰ ছেলছ এক্সিকিউটিভৰ কাৰণে ভেকেঞ্চি আহিছে এইখন কাৰণে আপোনালোকৰ এফ এম চি জি কোম্পানী হয় আৰু আপোনালোকৰ ৰেছপঞ্চিবল হ'ব লাগিব ডিস্কভাৰিং আৰু পাৰ্চুইং নিউ ছেলছ প্ৰস্পেক্ট মেইনটেইনিং কাষ্টমাৰ ৰিলেশ্যনশ্বিপ বা প্ৰভাইডিং ছাপৰ্ট ইনফৰ্মেশ্যন আৰু গাইডেঞ্চখিনি প্ৰভাইড কৰিব লাগিব ফৰ বিজনেছ ইম্প্ৰুভমেণ্ট চ' এইখিনি ভালকৈ চাই ল'ব গোটেইখিনি চাই ল'ব ডিটেইলছ দিয়া আছে আৰু কিছুমান স্কিল লাগিব যেনেকুৱা আপোনালোকৰ ডেডিকেট হ'ব লাগিব এচিভিং গ'ল আৰু এবিলিটি আৰু ডিজায়াৰ্ড হ'ব লাগিব টু চেল আৰু লেংগুৱেজ কেইটামান জানিব লাগিব ইংলিছ বেচিক লেভেলটো জানিব লাগিব বেচিক ইংলিছ জানিব লাগিব আৰু লেংগুৱেজ আপোনালোকৰ হিন্দী এছামিজ আৰু বেংগলী বেচিক লেভেলৰ বেংগলীটো জানিব লাগিব অলপমান সৰু সৰু সুৰা যিহেতু এইটো এটা হজাইৰ চাকৰি হজাই টাউনৰ পৰা আহিছে ভেকেঞ্চিটো আৰু হাউটো এপ্লাই কেনেকুৱা এপ্লাই কৰিব আপোনাৰ ৰিজিউমখন চিভিখন যিমান জলদি পাৰে এইটো ইমেইলত পঠাই দিয়ক সেইমতে যদি শ্বৰ্টলিষ্টেড কৰা হয় নিশ্চয় ইণ্টাৰভিউ কাৰণে মাতিব আৰু অনলি শ্বৰ্টলিষ্টেড কেণ্ডিডেটবোৰকে পাৰ্চনেল ইণ্টাৰভিউ কাৰণে মতা হ'ব চ' আজি এপ্লাই কৰক আৰু কোম্পানীটো কেনেকুৱা ধৰণৰ হয় মই তলত দি দিছোঁ অলপমান সেইখিনি চাই ল'ব পাৰে আমি নেক্সট চাকৰি যাম নেক্সট চাকৰি আপোনালোকৰ আহিছে কেইটামান আপোনালোকৰ সৰু সৰু প্ৰাইভেট জব ভেকেঞ্চি কেইটা মই দেখাই দি আছোঁ আৰু প্ৰথম ভেকেঞ্চি আপোনালোকৰ আহিছে টাটা গ্ৰুপৰ পৰা টাটা গ্ৰুপ কস্মপলিটেন অট'ৰ পৰা ভেকেঞ্চি আহিছে আৰু পোষ্টৰ নাম হ'ল ছেলছ এক্সিকিউটিভ আৰু টোটেল পোষ্ট আছে আপোনালোকৰ এটা আৰু ফুল টাইম ভেকেঞ্চি চেলাৰী দিয়া হ'ব আপোনালোকৰ 12,000 to 15,000 per month আৰু ৰঙিয়াত আপোনালোকৰ পষ্টিং হ'ব আৰু এক্সপিৰিয়েঞ্চ হ'ব লাগিব এক্সপিৰিয়েঞ্চ ৰিকোৱাৰ্ড
প্রেফারেলি ইন অটোমোবাইল সেক্টর। আপনার যদি অটোমোবাইল সেক্টর এক্সপিরিয়েন্স আছে তাহলে এপ্লাই করব পারিব। আর কেন এপ্লাই করব, হোয়াটসঅ্যাপ নাম্বার প্রোভাইড করা আছে, এই হোয়াটসঅ্যাপ নাম্বার অ্যাপ্লিকেশন ফর দ্য পোস্ট অফ সেলস এক্সিকিউটিভ বলে লিখি পঠাই দিলে হল, সেই মতে শর্টলিস্ট করা হয়, নিশ্চয় ইন্টারভিউ কারণে মাতিব। আমি নেক্সট চাকরি দিম, নেক্সট চাকরি আপনার আইছে নাহর অর্গেনিক্সৰ পৰা ভেকেন্সি, আপোনালোকৰ পার্সেস এক্সিকিউটিভৰ ভেকেন্সি আহিছে আৰু নাম্বাৰ পোষ্ট আছে এটা, লোকেশ্যন ৰিহাবাৰী গুৱাহাটী, স্যালাৰি 10,000 পাৰ মান্থ আৰু জব ডেসক্ৰিপশ্যনটো তলত দিয়া আছে। আপোনাক গ্ৰেজুয়েচন হ'ব লাগিব আৰু ৰেডি হ'ব লাগিব ট্ৰেভেল কৰিবলৈ কাৰণে উইথিন নৰ্থ ইষ্ট, মানে শ্বিলং, অৰুণাচল প্ৰদেশ, এইবোৰ ট্ৰেভেল কৰিব লাগিব। আৰু এইটো চাকৰিৰ কাৰণে খালি মেলে এপ্লাই কৰিব পাৰিব, ফিমেলে নোৱাৰে। আৰু এক্সপিৰিয়েঞ্চ আপোনালোকৰ লাগিব 2 বছৰ বা 3 বছৰ আৰু প্ৰেফাৰেন্স দিয়া হ'ব আপোনালোকৰ যদি আগতে পার্সেস সেক্টরত কাম করা হয় এক্সপিরিয়েন্স। তো আর ল্যাঙ্গুয়েজ লাগবে জানিব 3টা, হিন্দি, ইংলিশ আর অসমিয়া, আর গুড কমিউনিকেশন স্কিল হব লাগবে আর কনভিন্সিং পাওয়ার এটা হব লাগবে। আর হোয়াটসঅ্যাপ নাম্বার প্রোভাইড করা আছে, হোয়াটসঅ্যাপ নাম্বার যেমন দিলে পারে রিজিউম সিভি পঠাই দিব, সেই মতে শর্টলিস্ট করা হয়, নিশ্চয়ই ইন্টারভিউর কারণে মাতিব। আমি নেক্সট চাকরির পর আইছো, নেক্সট চাকরি এখন আপনার বুটিকর পর আইছে, সুতাশ্রা কাস্টমাইজ ক্লথিং বুটিকৰ পৰা আহিছে। আৰু বুটিক এচিষ্টেণ্টৰ ভেকেঞ্চি এটা পোষ্ট আছে, লোকেশ্যন গুৱাহাটী, আসাম। আৰু চেলাৰী আপোনালোকৰ 7,000 to 10,000 পাৰ মান্থ দিয়া হ'ব। আৰু কিছুমান ৰেছপঞ্চিবিলিটিছ আছে, যেনেকুৱা হাই লেভেল কাষ্টমাৰ ছেটিছফেকশ্যনখিনি এনচিউৰ কৰিব লাগিব, লুকিং এফটাৰ দ্য চেলছ মেইণ্টেনেঞ্চ এইখিনি চাব লাগিব, প্ৰকিউৰমেণ্ট অফ ৰ মেটেৰিয়েল মানে ৰ মেটেৰিয়েল আহিছে নে দোকানত সেইখিনি চাব লাগিব। চ' গোটেইখিনি এইখিনি চাই লওঁ, আৰু ৱেবছাইটত আহিলে পাই যাব। আৰু কিছুমান আপোনালোকৰ আৰু ৰিকুৱাৰমেণ্ট আছে, মেনেজমেণ্ট কাষ্টমাৰ মেনেজমেণ্ট স্কিলখিনি জানিব লাগিব, ষ্ট্ৰং অৰ্গেনাইজেশ্যনেল স্কিলখিনি জানিব লাগিব, গুড কমিউনিকেশ্যন আৰু ইণ্টাৰপাৰ্চনেল স্কিলখিনি জানিব লাগিব, আৰু নলেজ অৰ ইণ্টাৰেষ্ট এবাউট ফেশ্বন ইণ্ডাষ্ট্ৰি এইখিনি জানিব লাগিব। আৰু কল কৰি ল'ব, এইটো নাম্বাৰ প্ৰভাইড কৰা আছে, যদি আপুনি ইণ্টাৰেষ্টেড বা আপোনাৰ ডিজাৰ্ট কোৱালিফিকেশ্যনখিনি মিলি আছে বা এক্সপিৰিয়েঞ্চখিনি মিলি আছে সেইমতে কল কৰি আপোনাক সুধি ল'ব। আমি নেক্সট চাকৰি, নেক্সট চাকৰি লাষ্ট চাকৰি নুমৰিগড় ৰিফাইনেৰী, মানে NRLৰ পৰা আহিছে ভেকেঞ্চি, ভাল ভাল ভেকেঞ্চি, অলপমান সৰু সুৰাকৈ বুজাই দিওঁ, বেছি ডাঙৰ নকৰোঁ ভিডিঅ'টো, বহুতে বৰ হৈ যায় নহ'লে। আৰু প্ৰথম আপোনালোকৰ আহিছে গ্ৰেজুৱেট ইঞ্জিনিয়াৰ ট্ৰেইনিৰ কাৰণে ভেকেঞ্চি চিভিলৰ কাৰণে, তাৰপিছত আপোনালোকৰ আহিছে মেকানিকেলৰ কাৰণে, তাৰপিছত আপোনালোকৰ আহিছে ইনষ্ট্ৰুমেণ্টেশ্যন, তাৰপিছত ইলেক্ট্ৰনিক, তাৰপিছত কেমিকেল, চব ভাল ভাল ভেকেঞ্চি আছে আপোনালোকৰ। আৰু তাৰপিছত আপোনালোকৰ আহিছে কম্পিউটাৰ ছায়েন্স আৰু মেটেলৰজি, তাৰপিছত আপোনালোকৰ আহিছে এচিষ্টেণ্ট অফিচাৰ কমাৰ্চিয়েল ট্ৰেইনিৰ কাৰণে আৰু এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ লাষ্ট ভেকেঞ্চি। আৰু আমি নেক্সট আপোনালোকক দেখাই দি আছোঁ কেনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন লাগিব, এইখিনি আপোনালোকৰ তলত আহিলে বস্তুবোৰ দেখা হ'ব, যেনেকুৱা গ্ৰেজুৱেশ্যন ইঞ্জিনিয়াৰ ট্ৰেইনিৰ কাৰণে কেনেকুৱা কোৱালিফিকেশ্যন লাগিব ইয়াতে দিয়া আছে, আৰু এচিষ্টেণ্ট অফিচাৰ কমাৰ্চিয়েলৰ কাৰণে কেনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন লাগিব সেইখিনিও দিয়া আছে, আৰু এচিষ্টেণ্ট একাউণ্ট অফিচাৰৰ কাৰণে কেনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন লাগে সেইখিনিও দিয়া আছে। সেইখিনি ভালকৈ পঢ়ি চাব, পঢ়ি চাই তললৈ আহিলে আপোনাৰ ছিলেকশ্যন প্ৰচিডিউৰখিনিও পাই যাব, সেইখিনিও ভালকৈ পঢ়ি চাব। মই ডিটেইলছত দি দিছোঁ বস্তুখিনি কেনেকুৱা ধৰণৰ কি আছে, সেইখিনি পঢ়ি চাই ডাইৰেক্ট এইটো এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকৰ এপ্লাই কৰা ডেট ষ্টাৰ্ট হৈছে আজিৰ পৰা, আজি মানে 24ৰ পৰা ষ্টাৰ্ট হ'ব, যেতিয়া ষ্টাৰ্ট হ'ব মই লিংকটো দি দিম, এতিয়ালৈ ষ্টাৰ্ট হোৱা নাই, চাগে অফিচ খুলিলে ষ্টাৰ্ট হ'ব ৰাতিপুৱা 9টা বা 10টাৰ পৰা, সেইখিনি খুলিলে মই লিংকটো প্ৰভাইড কৰি দিম, বা আপোনালোকে নিজে যাও চাই ল'ব পাৰে অফিচিয়েল ৱেবছাইটত যায় ক্লিক কৰি, আৰু এডভাৰটাইজমেণ্ট ডিটেইলছটো যদি পঢ়িব খোজে ক্লিক কৰি ডিটেইলছটো পঢ়ি চাব পাৰে। আমি নেক্সট আৰু ফ্ৰেণ্ড আজিলৈ মানে ভিডিঅ' চাই ভাল, ভিডিঅ'টো লাইক কৰিব, এনেকুৱা ভাল ভাল ভিডিঅ' চবতকৈ চবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু কিবা যদি সুধিব আছে কমেণ্ট ছেকশ্যনত জনাব। তেতিয়াহ'লে বাই বাই, জয় এখন, আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ সৈতে যাতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ে।